Hello everyone, welcome back to AS Information Center. আজি ভিডিওত আমি বহুদিন পিছত প্ৰায় এবছৰমান পিছত চিনাপ মাৰিব গৈ আছোঁ কাৰণ আমাৰ ইণ্টাৰভিউ আহি আছে আৰু আমি এতিয়াৰ পৰা প্ৰেক্টিছ নকৰিলে ইণ্টাৰভিউত যাই কিনে চিনাপ মাৰাটো বহুত টান হৈ পৰিব সো লেটছ সি আজি আমি কেইটা মাৰিব পাৰোঁ কাৰণ আজিৰ পৰা আমি ষ্টাৰ্ট কৰিলোঁ আৰু আপোনালোকৰ ওপৰত এটা ৰিকুৱেষ্ট থাকিল যে কোনো নেগেটিভ কমেণ্ট নকৰিব কাৰণ আজি মোৰ লগত যিবোৰ ল'ৰাই চিনাপ মাৰিব গৈ আছে তেওঁলোক টোটালি নতুন আগত কেতিয়াও ইণ্টাৰভিউ দিয়া নাই সো আশা কৰোঁ আপোনালোকে নেগেটিভ কমেণ্ট নকৰি পজিটিভ কমেণ্ট কৰিব আৰু তেওঁলোকক মটিভেট কৰিব যাতে তেওঁলোকে আগলৈ আৰু বেছিকৈ কৰিব পাৰে সো লেটছ সি কোনে কেইটা কৰিব পাৰোঁ আজি আমাৰ ফাৰ্ষ্ট ডে আছিল সো যোনে যিকেইটা মাৰিব পাৰিছোঁ আলহামদুলিল্লাহ নেক্সট প্ৰত্যেক সানডে আমি এটাকে ভিডিঅ' বনাম আৰু তাতে চেক কৰি চাম যে আমাৰ ইম্প্ৰুভ হৈ আছে না নাই সো থ্যাংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড সি ইউ ইন দ্য নেক্সট ভিডিঅ'